এয়াৰ ফিল্টাৰ লগোৱা হৈ গ'ল। এতিয়া ফাইনেলি দাদাই টেংকিটো লগাই আছে। হেল্প কৰি দিয়া আগতে। টেংকি লগাই আছে, টেংকি বাকলিখন হয় জানো? টেংকি বাকলিখন লগাই আছে। ফাইনেলি হৈ গ'ল, এয়াৰ ফিল্টাৰ লগোৱা হৈ গ'ল। হ'ল নাই? হৈ গ'ল। মাতটো এতিয়া অনুভৱ নহয় ৰ'ব। এইগিলা খেল কেলে কৰি আছে সঁচাক। ফাইনেলি এয়াৰ ফিল্টাৰ লগোৱা হৈ গ'ল। কৈ দে। অঁ এখন দেখিছে আগত গৈ আছে জেচিবি। এইখন জেচিবি। জেচিবি অঁ। নহয় নেকি গাড়ী? ডাম্পা। কি হয়? ডাম্পা। এইখন গৈ আছে ডাম্পা। ডাম্পা। তো গাইছ আজিলৈ ইমান কিনিলে হ'ব। এক ছেকেণ্ড। এক ছেকেণ্ড। অঁ মোৰ চশমা থাকি মই চশমা নাই পিন্ধা এতিয়া। তো গাইছ পাই গ'লোঁ সেইখন দোকান যিখনত আমি চেঞ্জ কৰিম মবি অইল। ফাইনেলি আমি পাই গ'লোহি। ক'ত পালোহি কোৱা আকৌ, কি কৰি আছা? মই নকওঁ, সেইটো মোৰে কথা, 10 টকা দিলে ক'ম। অঁ ঠিক আছে। তো গাইছ ফাইনেলি আমি পাই গ'লো সেই মবিলটো চেঞ্জ কৰিবলৈ আহিম কৈছিলোঁ। কিমান মানে? এইফালে দাম দৰ হৈ আছে। ফাইনেলি চাওক এইখিনি মবিল। এইখিনি মোবাইল দেই, মোবাইল নাই দেখা যে। ইমান সুন্দৰ কালাৰ। পুৰা বেয়া হৈ গ'ল এইখিনি। পুৰা বেয়া হৈছে। তো গাইছ পুৰা বেয়া হৈ গ'ল মবিলখিনি। তো এতিয়া ইয়াক অলপ চফা কৰি কিনে সুমিয়াব চাগে নতুন এইখিনি। এয়া পেটুকেইডাল কেনেকুৱা হৈ আছে বা যদি মোবাইলৰ কালাৰ এনেকুৱা দিলি। মবিল চবিল ভৰাবা পাই অলপ। এইখিনি কি নহয় নি মোবাইল? চফা তো কৰিব। গাইছ ফাইনেলি মবিলটো ভৰাব এতিয়া, আৰু এইফালে বহি আছে। মবিলটো ভৰাবই এতিয়া। তো গাইছ ফাইনেলি মবিলখিনি ভৰাইছে আৰু এতিয়া এইফালে চক 1.7 সোমাই ন ইয়াত? হয়। তো গাইছ ফাইনেলি মবিলখিনি ভৰাইছে। হ'ব আৰু আজিলৈ ভিডিঅ'টো ইমানতে থৈ দিছোঁ। মোবাইলটোতো বেছি চাৰ্জ নাই, ভোকো লাগিছে। তো লগ পাম আকৌ নেক্সট এটা ব্লগত।